দশম শ্ৰেণীৰ সকলো ছাত্ৰ ছাত্ৰীকে স্বাগতম জনাইছো। আজি আমি গণিতৰ দশম শ্ৰেণীৰ গণিতৰ 2.3 কুৱেশ্যন নাম্বাৰ 2 টো আলোচনা কৰিবলৈ লৈছো। ইতিমধ্যে কুৱেশ্যন নাম্বাৰ 1 আমি আপলোড কৰিছো। যিসকল ছাত্ৰ ছাত্ৰীয়ে চাইছে তেওঁলোকে নিশ্চয় বহুপদৰ হৰণ কেনেকৈ কৰে শিকিব পাৰিছে। এতিয়া আজি আমি কুৱেশ্যন নাম্বাৰ 2 টো আলোচনা কৰিম। কুৱেশ্যন নাম্বাৰ 2 ত আছে যে দ্বিতীয় বহুপদটোক প্ৰথম বহুপদেৰে হৰণ কৰি প্ৰথম বহুপদটো দ্বিতীয় বহুপদটোৰ এটা উৎপাদক হয় নে নহয় পৰীক্ষা কৰা। এতিয়া আমাক ইয়াত কি ক'লে যে দ্বিতীয় যেটো বহুপদ এটো হল দ্বিতীয় বহুপদ এটো হল প্ৰথম বহুপদ। এক নম্বৰ কুৱেশ্যনটো চাবা যে t² - 3, 2 twice t to the power 4 plus thrice t to the power cube minus twice t² minus 90 minus 12. গতিকে আমি কি কৰিব লাগিব দ্বিতীয় বহুপদটো প্ৰথম বহুপদটোৰে হৰণ কৰি ল'ব লাগিব প্ৰথমতে, আৰু তাৰ পাছত আমি যেটো পাম মানে আমি যেটো ভাগফল পাম সেই ভাগফলটোৰ পৰা আমি কি কৰিব লাগিব t² - 3 টো প্ৰকৃততে এই যেটো আমাক দিছে এই বহুপদটোৰ দ্বিতীয় বহুপদটোৰ উৎপাদক হয় নে নহয় প্ৰমাণ কৰি দেখুৱাব লাগিব। অৰ্থাৎ অংকটো কি হৈছে দুটা ষ্টেপ থাকিব। এটা প্ৰথম ষ্টেপত আমি কি কৰিম তাহলে হৰণ কৰিম। এটো হল আমাৰ ফাৰ্স্ট ষ্টেপ। ফাৰ্স্ট ষ্টেপত আমি কি কৰিম হৰণ কৰিম t² - 3। এতিয়া ইয়াৰ আগৰ ভিডিওটোত আমি কেনেকৈ হৰণটো কৰে দেখুৱাইছিলো যে সদায় আমি বহুপদটোৰ যেটো হাইয়েস্ট ইয়াৰ হাইয়েস্ট ফিগাৰ প্ৰথমটো কি আছে 2 twice t to the power 4। গতিকে আমি কি কৰিব লাগিব ইয়াৰ t² টো কিহেৰে হৰণ কৰিলে আমি t to the power 4 পাম সেই কথাটো চাব লাগিব। মানে আমি এটো মিলাব লাগিব। গতিকে আমি t² ক যদি t² এ কৰো তেতিয়া আমি কি পাম t to the power 4 পাম, আৰু আমাক কি লাগে 2 লাগে। গতিকে আমি twice টো ইয়াত লগাই দিম। গতিকে twice t to the power 4। গতিকে আমি কিহে প্ৰথম বাৰ দিম তেতে twice t²। হেতু আমি বাৰ দিম। বাৰ দিলে কি হ'ব twice t to the power 4। নেক্সট আমি প্লাস দিলু যেহেতু 3 লগত যদি আমি twice t² কৰো তেতিয়া কিমান হ'ব 6t² হ'ব। গতিকে আমি t² লগত মিলাই পাতিব লাগিব। গতিকে এটো আমাৰ কিমান হ'ব 0। এটো হইলে মাইনাস, এটা এটো কিমান হ'ব 3 into twice t² means 6t²। ঠিক আছে, এতিয়া আমি বিয়োগ কৰিম। যেহেতু এটো আহিলে thrice t to the power cube। নেক্সট আমি এটো মাইনাস টু প্লাস হ'ব। গতিকে কি আহিলে এটো যদি প্লাস হয় এটো 4 হ'ব। এটো কি হ'ব প্লাস 4t² minus 9t। ঠিক আছে, এতিয়া আমি কিহত বাৰ দিম আকৌ thrice t² টো মিলাব লাগে এতিয়া। গতিকে thrice t² টোৰ কাৰণে আমি কি কৰিম এটো যেহেতু প্লাস হয় গতিকে আমি এখিত প্লাস দিম। এটা t² লগত যদি আমি 3 পূৰণ কৰো 3 টো আমাৰ আহি যাব। নেক্সট কিউব হ'বলে আমি কি কৰিম আৰু এটা t পূৰণ কৰি দিম thrice t। তেতিয়া কি হ'ব thrice t এ t² কৰিলে আহিলে thrice t কিউব। নেক্সট আহিলে 4t² যেটো নাহে ইয়াত t আছে গতিকে এটো আমি আকৌ এঘৰ কি কৰিম 0 কৰি যাম। নেক্সট এটো মাইনাস এটো প্লাস গতিকে চিনটো কি হ'ব মাইনাস 3 3 9 9t হ'ল। ঠিক আছে, এখিনলৈকে আমি দেখিলো। এতিয়া আকৌ আমি বিয়োগ কৰিম। বিয়োগ কৰিলে এটো কি আহিলে 4t²। এটো যেটো প্লাস মাইনাস হ'ব গতিকে এটো 0 আহিলে। নেক্সট কিমান নামিব মাইনাস 12 ওপৰৰ পৰা নামিলে। এতিয়া আমি কি কৰিব পাৰিম যেটো 4t² লাগে গতিকে এটো প্লাস দিম। যেটো এটো আগত প্লাস চিন আছে গতিকে 4 হলে আমাৰ এটো 4 আহিলে t লগত কৰিলে 4t² minus 12। গতিকে মিলি গল। গতিকে আমাৰ ভাগশেষ কি থাকিব এটো আমাৰ আহিলে 0। এতিয়া আমি যেটো ইউক্লিডীয় প্ৰমেয় পাইছিলো ইউক্লিডৰ যেটো বিধি আছিল বিধিটো আমাৰ কি আছিল নিশ্চয় সকলোৰে মনত আছে a = bq + r। এতিয়া যদি এই t² - t টো কি হয় এই যেটো আমাৰ 2 twice t to the power 4 plus thrice t cube minus 2t² minus 90 minus 12 ৰ এটা উৎপাদক হয় তেতিয়া হলে কি হ'ব a টোৱে অৰ্থাৎ b and q ইহতক পূৰণ কৰিম তাৰপিছত ভাগফল যোগ কৰিলে আমি কি পাম a পাম। গতিকে এই ফৰ্মুলাটো ইউজ কৰি পেলাই আমি প্ৰমাণ কৰি দেখুৱাম। ঠিক আছে, তেতিয়া হলে ইয়াত আমাৰ a কি a হল আমাৰ a2। নেক্সট আহিলে b হল t² - 3, q কিমান q হল 2t² plus thrice t plus 4 আৰু r হল 0। গতিকে আমি ফৰ্মুলাটো ইউজ কৰি দিম। এতিয়া আমি কি কৰিব লাগিব এটো ইয়াৰ উৎপাদক হয় নে নহয় সেই কথাটো আমি প্ৰমাণ কৰি দেখুৱাম। ঠিক আছে, তেতিয়া হলে আহিল প্ৰথম t² - 3
নেক্সট আহিলে টুৱাইচ টি স্কোৱাৰ মাইনাছ থ্ৰাইচ টি প্লাছ 4 যেহেতু এইটো আৰটো কিমান 0 এতিয়া আমি এইটো ক্যালকুলেশন কৰিম টি এ টি স্কোৱাৰ আৰু এফালে আহিলে কি টুৱাইচ টি স্কোৱাৰ গতিকে আমি কি কৰিম টি স্কোৱাৰ 2 টো আগত আহি যাব 2 টি স্কোৱাৰ আহিলে 4 ছাত্ৰ ছাত্ৰীসকলে এবাৰ পাতি পাতি কৰিলে ভাল মই ইয়াতে একেবাৰে কৈ দিছো এটা টি স্কোৱাৰে প্ৰথমতে গোটেই সংখ্যাটো পাতি ল'ব লাগে তাৰছত আকৌ মাইনাছ থিয়ে গোটেইটো পাতিব লাগে তেতিয়া উজু হৈ যায় তাৰমানে কথাটো ঠিক আছে মই পাতি দেখুৱাইছো বহুতো ষ্টুডেণ্টে এইখিনিতে অকমান অসুবিধা পায় টি স্কোৱাৰ টুৱাইচ টি স্কোৱাৰ মাইনাছ থ্ৰাইচ টি প্লাছ 4 আমি এনেকৈ প্ৰথম পাতি ল'ম মাইনাছ 3 আকৌ আহিলে টুৱাইচ টি স্কোৱাৰ মাইনাছ থ্ৰাইচ টি প্লাছ 4 0 টো আমি এৰি দিলো এতিয়া কি হ'ব 2 এ কৰিলে এটো 2 টি টু দি পাৱাৰ 4 মাইনাছ থ্ৰাইচ টি কিউব প্লাছ 4 টি স্কোৱাৰ ঠিক আছে এটা 3 এ কৰিলো 3 দুগুণ 6 6 3 টি স্কোৱাৰ এটো মাইনাছ গতিকে এটো চিন চেঞ্জ হ'ব প্লাছ 3 3 গুণ 9 90 মাইনাছ প্লাছ চেঞ্জ হ'ব সৰি এটো টি স্কোৱাৰ চেঞ্জ হ'ব তাৰছত মাইনাছ মাইনাছ 12 ঠিক আছে এতিয়া আমি কি দেখিলো 2 টি টু দি পাৱাৰ 4 মাইনাছ থ্ৰাইচ টি টু দি পাৱাৰ 3 প্লাছ 4 আৰু মাইনাছ 6 আমি যদি এটো বিয়োগ কৰি দিও কি হ'ব চিনটো মাইনাছ আহিব টুৱাইচ টি স্কোৱাৰ প্লাছ 90 মাইনাছ 12 এতিয়া আমি চাও প্ৰমাণ কৰো এটো আমি পাতি ল'ব পাৰো এফালে এতিয়া যেহেতু আমি এফালে পাতি লোৱা নাই গতিকে এফালে পাতি ললেই হ'ল দুইটা দেখিবা সমান টুৱাইচ টি টু দি পাৱাৰ 4 মাইনাছ এইখিনিতে আমাৰ মাইনাছটা ক'ত খেলমিলি হয় এটো আমাৰ প্লাছ এটো আমাৰ কি হ'ল এটো প্লাছ আছে ঠিক আছে এটো ভুল হৈ গৈছে গতিকে এই চিনটো ছাত্ৰ ছাত্ৰীসকলে চাব এটো প্লাছ যেহেতু এটো প্লাছ এটো ভুল কৰিলে এটো প্লাছৰ চিন এটো ভুল কৰিলে গণ্ডগোল হ'ব 2 টি এটো আমি আকৌ এটো প্লাছত দিম নেক্সট মাইনাছ 6 এটো আমাৰ মাইনাছ আহিব যেহেতু মাইনাছ এটো মাইনাছ এতিয়া আমাৰ এখিত মাইনাছ আহিব মাইনাছ প্লাছৰ খেলিমেলি হ'লে গণ্ডগোল পাতোতে এটো ভুল হৈ গৈছে ছাত্ৰ ছাত্ৰীসকলে গম কৰিব ঠিক আছে তেতিয়া কি আহিল 2 3 টুৱাইচ 3 টু দি পাৱাৰ 4 প্লাছ থ্ৰাইচ টি টু দি পাৱাৰ 4 মাইনাছ 2 টি স্কোৱাৰ মাইনাছ 90 মাইনাছ 12 গতিকে আমি দেখিলো যে আমি কি পালো যদি এটো উৎপাদক নহলেহেঁতেন যদি টি স্কোৱাৰ মাইনাছ টি উৎপাদক 3 উৎপাদক নহলেহেঁতেন এটোৰ তেতিয়া হলে কি হয় এটো আমি এই দুটা পূৰণ কৰি মানে বি আৰু কিউ এই দুটা পূৰণ কৰি আমি কেতিয়াও এই বহুপদটো নাপাওঁ গতিকে এনেকৈ আমি কি কৰিব পাৰিম প্ৰমাণ কৰি দেখুৱাব পাৰিম গতিকে ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট পৰিমাণে কি কৰিব লাগিব যথেষ্ট পৰিমাণে প্ৰেক্টিছ কৰিব লাগিব ইয়াৰ পাছত আৰু দুটা অংক আছে তাত আমি দেখিম যদি এনেকৈ পূৰণ কৰিলে মিলি নাযায় এই সংখ্যাটো নোলায় আমি পিছৰ অংককেইটা হৰণ কৰি চাম চাই পেলাই উলিয়াম আকৌ এনেকৈ পূৰণ কৰি যদি এটো নাপাওঁ তেতিয়া আমি এনেকৈ লিখিম যে কি লিখিম যে দ্বিতীয় বহুপদটোৰ এটা উৎপাদক হয়নে নহয় পৰীক্ষা কৰিবলৈ কয় নহয় আমি পৰীক্ষা এটো তেতিয়া হয় বুলি লিখিম যদি একে নহয় তেতিয়া আমি নহয় বুলি লিখিম গতিকে আজিলৈ ইমানে নেক্সট আমি 3 নম্বৰ কুৱেশ্যনটো নেক্সট ক্লাছত আলোচনা কৰিম থ্যাংক ইউ